2022 বৰ্ষ শেষ হবলৈ গৈ আছে আৰু 2023 লৈ মাজত মাত্ৰ কেইটামান দিন আছে ইয়াৰ মাজতে সৰসাত আহিছে ফ্ৰান্সৰ ভৱিষ্যদ্ৰষ্টা নষ্ট্ৰডামাছৰ কথা কিয়নো নষ্ট্ৰডামাছে বিভিন্ন সময়ত বহু ভৱিষ্যদ্বাণী কৰি থৈ গৈছে আৰু এনে বহু ভৱিষ্যদ্বাণী সত্য প্ৰমাণিত হৈছে 2023 বৰ্ষটো নষ্ট্ৰডামাছৰ মতে কেনেকুৱা হ'ব France or a Hobbitsot Drostagoraki Hobbitsot Baniklu, Itia Solise, Sorsa Punaraka Tinisot France or Egoraki Nostradamas or John Mohisil. Our Davi Korahoi, Egoraki Nostradamase, Dekapaisil Hobbitsot Protibosori, Nostradamas or Hobbitsot Baniklu, Sorsa Sole Nostradamas or Hobbitsot Bani Odukori, Duhesar Taysot Arambo Hobapare, Tritio Bissosutta. Russia and Ukraine are মাজত চলি থকা যুদ্ধৰ পৰিণতি তৃতীয় বিশ্বযুদ্ধলৈ পৰিণত হ'ব নেকি নষ্ট্ৰডামাছৰ এই ভৱিষ্যদ্বাণীক লৈ এটা বিশ্বজুৰি ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এফালে চীন আৰু টাইৱানৰ মাজত উত্তেজনা চীন আৰু ভাৰতৰ মাজত উত্তেজনা চলি আছে উত্তৰ কোৰিয়া আমেৰিকাৰ মাজত উত্তেজনা এগৰাকী ফ্ৰান্স ভৱিষ্যদ্ৰষ্টাই কোৱাৰ মতে তৃতীয় বিশ্বযুদ্ধৰ সূচনা হ'ব নেকি বিশ্ব কেবল হিমানেই নহয় নষ্ট্ৰডামাছে 2023ক লৈ আন কেবাটাও ভয়াবহ কথা প্ৰকাশ কৰিছে নষ্ট্ৰডামাছৰ দাবী অনুসৰি পৃথিৱীত 2023ত গোলকীয় উষ্ণতা বৃদ্ধি পাব গ্লোবেল ৱাৰ্মিংৰ ফলত সাগৰ পৃষ্ঠৰ উষ্ণতা বাঢ়িব ইয়াৰ ফলত বহু অঞ্চলত ভয়ংকৰ বানৰ সৃষ্টি হ'ব বহু অঞ্চল সাগৰৰ তলত ডুবি যাব উল্লেখযোগ্য যে পৃথিৱীত দ্ৰুতগতিত পৰিবেশৰ পৰিৱৰ্তন হৈছে হসাকৈ নষ্ট্ৰডামাছে কোৱাৰ দৰে গ্লোবেল ৱাৰ্মিংয়ে ভয়াবহ ৰূপ ল'ব নেকি 2023ত 2023ক লৈ নষ্ট্ৰডামাছৰ আন এক ভৱিষ্যদ্বাণী 2023ত বিশ্বত হ'ব পাৰমাণৱিক বিস্ফোৰণ নাইবা নিউক্লিয়াৰ ৱাৰ এই পাৰমাণৱিক বিস্ফোৰণৰ ফলত পৃথিৱীৰ পৰিবেশ প্ৰদূষিত হৈ পৰিব নষ্ট্ৰডামাছে দাবী কৰিছে ইয়াৰ ফলত 40 বছৰৰ বাবে পৃথিৱীত দেখা পোৱা নাযাব ৰামধেনু মানৱ জাতি যথেষ্ট সমস্যাত পৰিব হুকান অঞ্চলবিলাক অধিক হুকান হৈ পৰিব আৰু আগতে নহুৱা অঞ্চলতো ভয়াবহ বানৰ সৃষ্টি হ'ব এই পাৰমাণৱিক আক্ৰমণৰ ফলতেই পৃথিৱী আৰু প্ৰকৃতিয়ে ইয়াৰ ভাৰসাম্য হেৰুৱাই পেলাব আৰু ইয়াৰ বেয়া ফল ভোগ কৰিব লাগিব মানৱ জাতিয়ে আনহাতে কেৱল পৃথিৱীক লৈয়ে নহয় মংগল গ্ৰহক লৈও নষ্ট্ৰডামাছে ভৱিষ্যদ্বাণী কৰিছে নষ্ট্ৰডামাছে কৈছে মানুহৰ মংগলত বসতি পতাৰ সপোন 2023ত থানবান হ'ব অৱশ্যে 2023 চনত মানুহে এতিয়ালৈকে মংগললৈ যাত্ৰাৰ কথা ভবা নাই 2029 চনলৈকেহে ব্যৱসায়ী এলন মাস্কে মংগলত গৈ বসতি স্থাপনৰ সপোন দেখিছে নষ্ট্ৰডামাছে কোৱাৰ দৰে এলন মাস্কৰ এই সপোনো সাৰখাৰ হ'ব নেকি ইয়াক লৈ এতিয়া চৰ্চা আৰম্ভ হৈছে নষ্ট্ৰডামাছৰ মতে 2023ত বিশ্বই লাভ কৰিব নতুন পুক কিন্তু নতুন পুপে দায়িত্ব পোৱাৰ লগে লগে বিভিন্ন বিতৰ্কৰ সূচনা হ'ব আৰু কেথলিক চাৰ্চ বিতৰ্কৰ মাজত সোমাই পৰিব উল্লেখযোগ্য যে ইতিমধ্যে নষ্ট্ৰডামাছৰ বহু ভৱিষ্যদ্বাণী সত্য প্ৰমাণিত হৈছে 2022 চনত কুইন এলিজাবেথৰ মৃত্যুক লৈ নষ্ট্ৰডামাছে মন্তব্য কৰিছিল আৰু নষ্ট্ৰডামাছৰ সেই ভৱিষ্যদ্বাণী সত্য প্ৰমাণিত হোৱাৰ পাছতেই তেখেতৰ কিতাপৰ বিক্ৰী যথেষ্ট বাঢ়িছিল 1500 চনতেই নষ্ট্ৰডামাছে এইদৰে পৃথিৱীক লৈ ভৱিষ্যদ্বাণী কৰি থৈ গৈছে 2023ত নষ্ট্ৰডামাছৰ ভৱিষ্যদ্বাণী যদি সঁচা প্ৰমাণিত হয় পৃথিৱীৰ বাবে ই ভাল খবৰ নহয় কিয়নো তৃতীয় বিশ্বযুদ্ধৰ সূচনা হলে পৃথিৱীত ভয়াবহ পৰিৱেশৰ সৃষ্টি হ'ব পাৰে ব্যুৰো ৰিপৰ্ট অসম লাইভ 24